আছে বহুত ভাল লাগে যেতিয়া মোৰ ৰেচিপিসমূহ আপোনালোকে চাই লাইক কমেণ্ট কৰে ভাল লাগে তেতিয়া আকৌ নতুন ৰেচিপি দিবলৈ মই অনুপ্ৰেৰণা পাওঁ আজি মই মোৰ বাৰীৰ পৰাই মই আৰম্ভ কৰিম এতিয়া মই যাওঁ বাৰীত চাওঁ কি পাওঁ যিটো উপকৰণেই পাওঁ সেই ওপৰতে মই ৰেচিপিটো বনাবলৈ ল'ম আহকচোন আহিলোঁ মই ভাতকেৰেলা পালোঁ ভাতকেৰেলা লাগি আছে এতিয়া মই ছিঙো এটা পালোঁ আৰু এটা লওঁ এই দুটা ভাতকেৰেলা ল'লোঁ এতিয়া জলকীয়া দুটামানো লওঁ যিহেতু লাগিব এতিয়া এই দুটা মই মানে কি হয় বাকলিটো ৰুকি লওঁ মই ধুনীয়াকৈ বাকলিটো এৰুৱাই ল'লোঁ চুচটো ৰুকি পেলাই এনেদৰে ফালি ল'লোঁ মই আৰু এক পিচ কৰি ল'লোঁ ভাতকেৰেলাখিনি আৰু দুটা আলু সৰু চাইজৰ দিছোঁ ইয়াত পানী দিছোঁ অকণমান অলপমান দিম চচত আৰু চব্জিখিনি ইয়াত দি দিম দিলোঁ ইয়াত বহাই দিম অলপ সময় মাত্ৰ মই বইল হ'ব দিম অকণমান মানে সিজা হেন হ'লে মই নমাই থ'ম ইয়াত অকণমান মই নিমখ দিম ধুনীয়াকৈ বইল হৈছে উতল আহিছে মই অতি বেছিও নিসিজাওঁ এতিয়া মই বাউল এটালৈ নমাই ল'ম মই এতিয়া পিঁয়াজটো একদম মিহিকৈ কুটি ল'ম জলকীয়া ল'লোঁ নহৰুখিনি মই এনেদৰে সৰু সৰুকৈ পিচ কৰি দিম মই মানে কি হয় পিহি নিদিওঁ পেষ্ট বনাই নিদিওঁ নৰসিংহৰ পাতখিনিও মই এনেদৰে সৰু সৰুকৈ কুটি দিছোঁ ইয়াত শুকান পিঠাগুড়ি বেচন অলপ আটা দিছোঁ নিমখ হালধি পাউডাৰ লাল মিৰ্চ পাউডাৰ
গৰম মছলা, ধনিয়া পাউডাৰ, অলপ পানী দিম। দি দিলোঁ। এতিয়া ইয়াতে এনেকৈ লেটিয়াই মই তেলত ফ্ৰাই কৰিম। ইয়াত তেল দিলোঁ মই ৰিফাইন। আৰু অকণমান ৰঙা হোৱাকৈ ভাজিম। এনেদৰে গোটেইখিনি ভাজিম। এতিয়া মই এইখিনি হৈ গৈছে। এতিয়া মই কাহো ধুনীয়া হৈছে। আচলতে কি হয়, ঘৰত থকা চব্জিৰে আমি বিভিন্ন ধৰণে বনাই খাব পাৰোঁ। আৰু এয়া মোৰ অতি সতেজ চব্জি, যিহেতু নিজে কৰা খেতি হয়। গছৰ পৰা ছিঙি আনিয়ে লগে লগে বনাইছোঁ। খাবলৈ অতি ধুনীয়া লাগে। মই এইখিনি আকৌ বেলেগে ভাজি পেলাই ওপৰত দি দিম। পাঁচফোৰণ দিলোঁ। হৈ গ'ল আমাৰ বনোৱা। এয়া মই ওপৰত নৰসিংহ পাত, জলকীয়া, পাঁচফোৰণ, নহৰু দি তৰকাত দিলোঁ। আৰু এয়া মই চচৰ লগত পৰিৱেশন কৰিম। হৈ গ'ল। আপোনালোকেও এনেদৰে ভাতকেৰেলা মই বনোৱাৰ দৰে বনাই খাব। আৰু মোৰ ৰেচিপিসমূহ চাই থাকিব, লাইক কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই। ধন্যবাদ।